এই ভিডিঅ'টোৰ বাবে ফাইনেন্সিয়েল মেনেজমেণ্টৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ কুৱেশ্যন পেপাৰৰ পৰা আৰু এই প্ৰব্লেমটো ৰিলেটিং টু কষ্ট অফ কেপিটেল। কুৱেশ্যনত দিছে এ কোম্পানী ইছ্যুজ 1000 ইকুইটি শ্বেয়াৰ্ছ অফ ₹100 ইটছ এট এ প্ৰিমিয়াম অফ 10%। ডেট মিনছ এটা কোম্পানীয়ে 1000 ইকুইটি শ্বেয়াৰ্ছ ইছ্যু কৰিছে, পাৰ ইকুইটি শ্বেয়াৰৰ নমিনেল ভেলু বা ফেচ ভেলু হৈছে 100 আৰু শ্বেয়াৰ্ছবিলাক ইছ্যু কৰিছে 10% প্ৰিমিয়ামত। The company has been paying 20% dividend to equity shareholders for the past 5 years and expects to maintain the same. মানে কোম্পানীটোৱে লাষ্ট 5 ইয়াৰ্ছৰ পৰা শ্বেয়াৰ হোল্ডাৰ্ছক 20% ডিভিডেণ্ড দি আহিছে আৰু ফিউচাৰতো কোম্পানীটোৱে শ্বেয়াৰ হোল্ডাৰ্ছক 20%ই ডিভিডেণ্ড দিব। এতিয়া কৈছে কম্পিউট দ্য কষ্ট অফ ইকুইটি কেপিটেল, তাৰমানে আমি কষ্ট অফ ইকুইটি উলিয়াব লাগে। আৰু লগতে কৈছে উইল ইট মেক এনি ডিফাৰেঞ্চ ইফ দ্য মাৰ্কেট প্ৰাইচ অফ ইকুইটি শ্বেয়াৰ ইজ ₹160। চ' এই গোটেই কুৱেশ্যনটোৰ এই ছেকেণ্ড পাৰ্টটো আমি পিছত ছল্ভ কৰিম। প্ৰথমতে এই ফাৰ্ষ্ট পাৰ্টটো ছল্ভ কৰোঁ, ডেট ইজ আমি কষ্ট অফ নিউ ইকুইটি শ্বেয়াৰ্ছ উলিয়াম। কষ্ট অফ ইকুইটি উলিওৱাৰ কেইটামান মেথডছ আছে আৰু কুৱেশ্যনত যিখিনি গিভেন ইনফৰমেশ্যন দিয়া থাকে সেইখিনি চাই তুমি গম পাব লাগিব কোনটো মেথড এপ্লাই কৰিব লাগিব। ইয়াতে আমি কষ্ট অফ ইকুইটি ডিটাৰমাইন কৰাৰ ডিভিডেণ্ড ইল্ড মডেল বা ডিভিডেণ্ড ইল্ড এপ্ৰ'চ এপ্লাই কৰিব লাগিব। যদি কুৱেশ্যনত এনেকৈ কোৱা থাকে যে কোম্পানীটোৰ ৰেট অফ ডিভিডেণ্ড ফিউচাৰত বাঢ়িব, ফৰ এক্সাম্পল এনেদৰে কোৱা আছে যে শ্বেয়াৰ হোল্ডাৰ্ছবিলাকে এক্সপেক্ট কৰি আছে যে ফিউচাৰত ৰেট অফ ডিভিডেণ্ড 10% বাঢ়িব, তেতিয়া আমি কষ্ট অফ ইকুইটি ডিটাৰমাইন কৰাৰ বেলেগ এটা মডেল এপ্লাই কৰিব লাগিব আৰু সেইটোৰ নাম হৈছে গৰ্ডনছ গ্ৰ'থ মডেল। এইটো কুৱেশ্যনত যিহেতু ফিউচাৰত ৰেট অফ ডিভিডেণ্ড একে থাকিব, চ' আমি এই ডিভিডেণ্ড ইল্ড এপ্ৰ'চ এই মেথডটো ফ'ল' কৰিব লাগিব। এই মেথডটোৰ মতে কষ্ট অফ ইকুইটি উলিওৱা ফৰ্মুলাটো হৈছে যে ডিভিডেণ্ড ডিভাইডেড বাই নেট প্ৰচিডছ। এই ফৰ্মুলাটো আমি এপ্লাই কৰিব লাগিব যদি আমি কষ্ট অফ নিউ ইকুইটি শ্বেয়াৰ্ছ উলিয়াওঁ। কিন্তু যদি কষ্ট অফ এক্সিষ্টিং ইকুইটি শ্বেয়াৰ্ছ উলিয়াব লাগে তেতিয়া আমি ফৰ্মুলা ইউজ কৰিব লাগিব ডি ডিভাইডেড বাই মাৰ্কেট প্ৰাইচ। ইয়াতে যিহেতু কোম্পানীটোৱে নতুনকৈ শ্বেয়াৰ্ছ ইছ্যু কৰা বুলি কৈছে, চ' আমি উলিয়াম কষ্ট অফ নিউ ইকুইটি। ইয়াতে ডি বা ডিভিডেণ্ডৰ এমাউণ্ট কিমান হ'ব, কোম্পানীয়ে 20% ডিভিডেণ্ড দি আছে, চ' 20% অফ ফেচ ভেলু কিমান 100, চ' 100ৰ 20% 20, চ' ফৰ্মুলাত ডিৰ ভেলু হ'ব 20। এগেইন নেট প্ৰচিডছ কিমান হ'ব, কোম্পানীটোৱে পাৰ শ্বেয়াৰ কিহত ইছ্যু কৰিছে, প্ৰিমিয়ামত ইছ্যু কৰিছে, কিমান 10% প্ৰিমিয়ামত, চ' নেট প্ৰচিডছ ডেট মিনছ কোম্পানীটোৱে প্ৰতিটো শ্বেয়াৰৰ এগেইনষ্টত কিমান টকা পাব 110। চ' এতিয়া আমি ইজিলি কষ্ট অফ নিউ ইকুইটি শ্বেয়াৰ্ছ উলিয়াব পাৰিম। ডি কিমান 20 আৰু নেট প্ৰচিডছ 110, চ' 20 ডিভাইডেড বাই 110 ইজ ইকুৱেল টু 0.1818। ইয়াক আমি পাৰ্চেণ্টেজত এক্সপ্ৰেছ কৰিলে কিমান হ'ব যে 18.18%। চ' কোম্পানীটোৱে যদিও 20% ৰিটাৰ্ণ শ্বেয়াৰ হোল্ডাৰ্ছক দি আছে, বাট একচুৱেলি কোম্পানীটোৰ কষ্ট কিমান হৈ আছে 18.18%। এতিয়া আমি কুৱেশ্যনটোৰ নেক্সট পাৰ্টটো চাওঁ। ইয়াতে কৈছে উইল ইট মেক এনি ডিফাৰেঞ্চ ইফ দ্য মাৰ্কেট প্ৰাইচ অফ ইকুইটি শ্বেয়াৰ ইজ ₹160। যদি কোম্পানীটোৰ এই 100 টকা দামী শ্বেয়াৰ্ছবিলাকৰ মাৰ্কেট প্ৰাইচ 160 হয়, তেতিয়া কষ্ট অফ ইকুইটিত কিবা চেঞ্জ হ'বনে সুধিছে। ইয়াতে দেখা দেখি গমেই পায় যে চেঞ্জ হ'ব, চ' আমি উলিয়াব লাগিব কষ্ট অফ এক্সিষ্টিং ইকুইটি। তাৰ ফৰ্মুলা কি আছিল যে ডিভিডেণ্ড ডিভাইডেড বাই মাৰ্কেট প্ৰাইচ, ডি বাই এম পি। ডি কিমান 20, এম পি মাৰ্কেট প্ৰাইচ কিমান 160, চ' 20 বাই 160 0.125,
পাৰ্চেণ্টেজত নিলে কিমান হ'ব 12.5%। এই 12.5%ৰ মিনিংটো মই তৎক্ষণাত বুজাই দি আছোঁ। ধৰি লোৱা কোম্পানীটোৱে বহুত বছৰ আগতে শ্বেয়াৰ্ছ অলৰেডি ইছ্যু কৰি থৈ দিছে। কিমান টকা নমিনেল ভেলুৰ শ্বেয়াৰ 100 ৰুপিজৰ, আৰু সেইখিনি শ্বেয়াৰৰ এতিয়া কাৰেণ্ট মাৰ্কেট প্ৰাইচ কিমান 160। এতিয়া যদি কোম্পানীটোক আকৌ কেপিটেল লগা হয়, তেতিয়া কোম্পানীটোৱে কি কৰিব, চিমিলাৰ ইকুইটি শ্বেয়াৰ্ছ ইছ্যু কৰিব। আৰু ইছ্যু যদি কৰে তেনেহ'লে কি প্ৰাইচত কৰিব, কাৰেণ্ট মাৰ্কেট প্ৰাইচতে ইছ্যু কৰিব। ডেট মিনছ কোম্পানীটোৱে এতিয়া যদি শ্বেয়াৰ ইছ্যু কৰে কিমান পাব 160 পাব, বাট ডিভিডেণ্ড কিমান দিব, ডিভিডেণ্ডটো 20 টকাই দিব, হয়নে? চ' কোম্পানীৰ কষ্ট কমি যাব। বা ইয়াৰ মিনিংটো তুমি এনেদৰেও বুজিব পাৰা যে এতিয়া যদি কোনোবা নিউ ইনভেষ্টৰে আমাৰ শ্বেয়াৰ কিনে, সি 160ত কিনিব লাগিব, আৰু 160ত কিনি সি কিমান টকা পাব, ডিভিডেণ্ড 20 টকাই পাব। চ' ইনভেষ্টৰে 160 লগাই কিমান পাই আছে, 20 টকা পাই আছে। ডেট মিনছ ইনভেষ্টৰৰ ৰিটাৰ্ণ হ'ব কিমান 12.5%। কিন্তু আগতে যোনে আৰম্ভণিতে শ্বেয়াৰ কিনিছিল সিহঁতে 110 টকা দি 20 টকা পাই আছে, আৰু এতিয়া যদি কোনোবাই শ্বেয়াৰ কিনে সিহঁতে 160 টকা দি 20 টকা ৰিটাৰ্ণ পাব। চ' সিহঁতৰ এক্সপেক্টেড ৰেট অফ ৰিটাৰ্ণ কমি যাব। আশা কৰিছোঁ ভিডিঅ'টো ইউজফুল হৈছে। আজিৰ বাবে ইমানেই। থেংক ইউ।